সুখী হোৱাৰ অভিনয়ত। প্ৰিয়ংগনা, তুমিতো স্বাধীন আধুনিকা। কলুষিত পৃথিৱীৰ আৱৰ্জনাবোৰ সানি নলবা। আকাশী তৰাৰ তীৰ বিৰাই থকা স্বপ্নৰ পোহৰেৰে স্বপ্নালী তুমি। সাগৰৰ গভীৰতা জুখিবলৈ নাহিবা কাহানী। তুমি ভবাতকৈও নীলা সাগৰখনি অধিক লুণীয়া হ'ব পাৰে। স্বাধীন হৈও মই পৰাধীন। হৃদয় থাকিও যে নাচি হৃদয়হীন। তুমি কি বুজিবা প্ৰিয়ংগনা? হয়তো মোৰ সেইদিনাই মৃত্যু হৈছিল, যিদিনা অনাকাংক্ষিতভাৱে কৰি পেলাইছিলোঁ জীৱনৰ আটাইতকৈ ডাঙৰ ভুলটো। এতিয়া আকাংক্ষিত সুখবোৰেও মোক জীয়াই থাকিব নিদিয়ে। ৰাতিবোৰ ক্ৰমশ গভীৰ হৈ অহাৰ লগে লগে তোমাৰ স্মৃতিবোৰো গভীৰ হয়। সকলোৰে আগত কওঁ, তুমি অবিহনেও মই সুখী। আৰু কওঁ, পাহৰি পেলাইছোঁ মই তোমাৰ অস্তিত্ব। পাহৰি পেলাইছোঁ তোমাৰ সঁচা মৰম আৰু ভালপোৱাৰ অৰ্থ। তুমি চাগে মোক বৰ বেয়া পোৱা নহয়, ঘৃণা কৰা। কেতিয়াবা আহি দেখা কৰি যাবাহিচোন। তোমাৰ এই বিধ্বস্ত প্ৰেমিকজন এতিয়া কিদৰে সুখী হোৱাৰ অভিনয়ত ব্যস্ত হৈ পৰিছে। জীৱন জীৱিকা বিষাদ হতাশা সকলোবোৰ একাকাৰ কৰি এতিয়া মাথো পলাই ফুৰিছোঁ নিজৰ পৰা, তোমাৰ পৰা, সকলোৰে পৰা। আধুনিকতাৰ স্পৰ্শৰে আবৃত্ত তুমিতো এতিয়া স্বাধীন আধুনিকা। সমাজ, ৰীতি শৃংখলা এইবোৰৰ পৰা বহু ঊৰ্ধত তোমাৰ জীৱন। সেয়ে হয়তো তুমি সুখী। জানানে, সময়ৰ বুকুচাত উঠি এতিয়াও বাৰে বাৰে উভতি যাওঁ মই হেৰাই যোৱা দিনবোৰলৈ। পিছে তোমাক বিচাৰি নাপাওঁ। আমি উমলা সেউজীয়া বাগিচাখনত এতিয়া সন্ধিয়া হ'লে ৰঙা নীলা পোহৰেৰে উপচি পৰে। তথাপিও কোনোবা কোণত ৰৈ যোৱা অন্ধকাৰত দুটি জীৱনে উমলে আৰু স্বপ্ন বিভোৰ হয় পোহৰৰ অবিহনে। এনেদৰে সিহঁতে এৰি থৈ আহে বাগিচাৰ অন্ধকাৰ কোণবোৰত সিহঁতৰ অসম্পূৰ্ণ সপোন আৰু অস্ফুট আনন্দবোৰ। সময় আগুৱাই গৈছে আৰু আগুৱাই গৈছা তুমি। ৰৈ গৈছোঁ মাথো মই আৰু মোৰ মামৰে ধৰা সপোনবোৰ। মনত পৰেনে এদিন এই সপোনবোৰৰ মাজতেই তুমি বিচাৰি পাইছিলা সুখ আৰু জীৱনৰ সংজ্ঞা, আৰু চিঞৰি চিঞৰি কৈছিলা তুমি মোৰ জীৱনৰ লিখক আৰু মই তোমাৰ আধা লিখা গল্প। বিশ্বাস কৰা সপোনবোৰক আৰু কেতিয়াও নষ্টালজিক হ'ব নিদিওঁ। অতীতৰ স্মৃতিৰ বুলেটিন বৰ্ডখনৰ ঠাইত এখন কলা বৰ্ড আনি দিম। কলা বৰ্ড। আৰু কোনোদিন কেতিয়াও বিচাৰি চলাত নকৰোঁ কাৰোবাৰ হৃদয়ত সোমাই কোনোবা জীৱনৰ আধা লিখা দস্তাবেজ। তুমি উভতি নহা বুলি জানিও মিছাতেই বাট চাই ৰওঁ তোমালৈ। মই এনেকৈয়ে সুখী। এনেকৈয়ে সুখী। সুখী হোৱাৰ অভিনয়ত ব্যস্ত মোৰ জীৱন।